পথ নে পুখুরী প্রথমে এই দৃশ্যলৈ মন কৰক। ভালদৰে মন নকৰিলে ধৰিবই নোৱাৰিব আপুনি পথ নে এয়া পুখুরী। সৰুপথাৰ সমষ্টি উৰিয়াম ঘাট দলনি পথাৰ গৰৈঘাট সংযোগী পথ। পথ দুৰৱস্থাই বহু বছৰ ধৰি যমৰ যন্ত্ৰণা ভোগাইছে ৰাইজক। পথৰ ওপৰত সৃষ্টি হোৱা পুখুৰীহঁতিৰ গাঁতত চৰিবলৈ আৰম্ভ কৰিছে হাঁহ। বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল। জৰুৰীকালীন অৱস্থাটো নচলে এম্বুলেন্স। শিল কহিওৱাৰ ডাম্পাৰে সৃষ্টি কৰিছে পুখুৰীহঁতিৰ গাঁতৰ। সেয়ে চৰকাৰী আঁচনিৰে পথটো নিৰ্মাণ তথা মেৰামতি নকৰালৈকে ডাম্পাৰ চলাচল বন্ধ ৰাখিছে গাঁওবাসীয়ে। অৱৰোধ কৰাৰ কাৰণটো হৈছে আমি বহুতো সমস্যাৰ সন্মুখীন হৈছো। আমি বাৰিষাত ধূলি বোকাৰ সন্মুখীন, খৰালি ধূলিৰ সন্মুখীন হৈছো, সেইকাৰণে আমি ডাম্পাৰ অৱৰোধ কৰিছো। আৰু আজিলৈকে আমি ডাম্পাৰ চলিবলৈ নিদিওঁ। আমি এইটোৱে আমি সকলোৱে মিলি পেলাইনি দলনি পথাৰ ৰাইজে আমি এইবিলাক বিচাৰ কৰি সকলোৱে মান্তি হৈছো। বনোৱা নাই মানে আমি এতিয়া দিছো, আমি এপ্লিকেশ্যন দিছো, আমাৰ আগন্তুক দিনৰ হ'ব বুলি আমি আশা ৰাখিছো। আজি আমাৰ যিটো দলনি পথাৰৰ পৰা কৰৈঘাটলৈকে সংযোগী ৰাস্তাটোৰ ডাম্পাৰ চলাৰ সম্পৰ্কে আলোচনা হৈছিল আৰু উক্ত আলোচনাত আমাৰ ৰাইজে এই ৰাস্তাত পুনৰ ডাম্পাৰ চলিবলৈ নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু আনহাতে আমাৰ বিধায়ক মহোদয় অথবা সাংসদ মহোদয় বা গাঁও পঞ্চায়তৰ যোগেদি নিৰ্মাণ কৰিবৰ কাৰণে সমূহ ৰাইজে মত প্ৰকাশ কৰে। আমি আমাৰ ৰাস্তাটো কেতিয়াও নখোলো আৰু আমাৰ আগত নিউজৰ হিচাপত আমাৰ নিউজটো বহুত ভাইৰেল গৈছিলে, কিন্তু আমাৰ এতিয়ালৈকে এই দুমাহ হৈ গ'ল এতিয়া আমাৰ ৰাস্তাটো কথাকেইটা ওলোৱা, কিন্তু আমাৰ এতিয়ালৈকে না তো এটা প্ৰশাসনে ইয়াত আহিছে, না কোনোৱে চাবলৈ আহিছে, না তো এতিয়ালৈকে আমাৰ বিশ্বজিৎ ফুকন ডাঙৰীয়া আমাৰ MLA পাক আমাৰ এই ৰাস্তাটোক চাবলৈ বা কাষৰ ইনস্পেকশ্যন কৰিবলৈ পঠোৱা নাই। গতিকে আমি আমাৰ MLA মহোদয়ক আমি এই অনুৰোধ জনাইছোঁ যে এবাৰ মানে কাষবাহলৈ ইয়াত আমাৰ আপোনালোকক অফিচাৰকেইটাক ইয়াত একবাৰ ইনস্পেকশ্যন কৰিবলৈ পঠাবলৈ আমি অনুৰোধ জনাই আছোঁ। গতিকে আমাৰ এই ৰাস্তাটো ভালকৈ হ'ব লাগে বুলি, কাৰণ এই ৰাস্তাটোত আমি কেতিয়াও আমি ৰাস্তাটো মানে আমি সুখ নাপাওঁ। আমি বৰষুণ দিনাখন পৰা বোকা হৈ থাকে আৰু এই এতিয়া যোনটো দিনাখন আহিছে খৰালি দিনাখন পৰা ধূলি হৈ থাকে, এনেকুৱা অৱস্থাত আমি আছোঁ। মানে এতিয়া এনেকুৱা বোকা ৰাস্তাত আমাৰ ল'ৰা ছোৱালীকেইটা স্কুল ভালকৈ যাব নাপাৰে আৰু ধূলিত মানুহকেইটা বহুত প্ৰকাৰৰ বেমাৰত পৰি যায়। তো এইটো কাৰণে আমি আমাৰ MLA ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ যে এইটো ৰাস্তাৰ কাৰণে মানে কিবা এটা ব্যৱস্থা ল'ব বুলি। গাঁওবুঢ়াসকল মিলি আজি এখন পাব্লিক মিটিং দিছিলে, তাত আমাক বন বিভাগৰ লোকক নিমন্ত্ৰণ কৰি মই আহিছিলোঁ, ইয়াত উপস্থিত হৈছোঁ। ইয়াত ৰাইজৰ এটা অভিযোগ আছে, দীৰ্ঘদিনৰ পৰা ইয়াত যিটো পথ আছে সেই পথটো অতিভাৱে বেয়া হৈ গৈছে। আমি দেখিছোঁ ডাম্পাৰবিলাক চাগে বিচৰা নাই, এই ডাম্পাৰ নচলিবৰ কাৰণে তেওঁলোকে বাধা আৰোপ কৰিছে। আৰু আমাৰ যিহেতু গভৰ্ণমেণ্ট কনষ্ট্ৰাকশ্যনত কিছুমান গাড়ী চলি থাকে সেই বিষয়ে আমাক কৈছিলে, গতিকে আমি আহিছিলোঁ ৰাইজৰ ওচৰত অনুৰোধ জনাইছিলোঁ। ৰাইজে কৈছে যে ৰাস্তাটো একদম শোচনীয় অৱস্থাত আছে, গতিকে ৰাইজে মানে ৰাস্তাটো গাড়ী চলাবৰ কাৰণে নিদিয়ে, গতিকে সেইখিনি কথা আলোচনা কৰিলে আৰু ৰাইজৰ মতামতটোৱে আমি দাঙি ধৰিছোঁ। ৰাইজে যিটো ভাল লাগিছে সেইটোৱে আমি কথা দিছোঁ। যিহেতু ৰাইজে এটা কথা মানে অভিযোগ উত্থাপন কৰিছে যে অবৈধভাৱে নৈত খনন কাৰ্য বৰ্তমানো চলি আছে, এই সম্পৰ্কে ক'ব নিছে? এইটো সম্পৰ্কত চাওক, আগত কিবা হৈছিলে যদি আমি নাজানো, এতিয়া বৰ্তমান আমাৰ যিজন বিট অফিচাৰ আছে মাধুৰ্য ফুকন ডাঙৰীয়া বা আমি বনকৰ্মীসকল আমি পেট্ৰলিঙৰ ব্যৱস্থা বঢ়াই দিছোঁ আৰু আগৰ নিচিনাকৈ ইয়াত ইলিগেল হোৱা দেখা নাই। যদি কোনোবা ৰাইজে কিবা দেখিছে কিবা অভিযোগ থাকিলে আমাক জনাব, আমিতো ডেইলি পেট্ৰলিং কৰি থাকোঁ। আৰু এতিয়া আমি জনাত এইটো মহলো টোটেলি বন্ধেই আছে, দৈয়াঙৰ যিটো নাগালেণ্ড সীমাৰ সিটোপাৰে যিটো মহল এৰিয়া আছে তাৰপৰাই শিলবালি কঢ়িয়াই থাকে। আমাৰ দেৱ এৰিয়াততো তেনেকুৱা খনন কাৰ্য চলোৱা নাই বুলি আমি জানো। ছাৰ, বিগত সময়ত যেতিয়া খনন কাৰ্য বন্ধ কৰি থৈছিল সেই সময়ত ৰাতি ঠিক পুৱতি নিশা 3টামান বজাৰ পৰা খনন কাৰ্য কৰিছিল, বৰ্তমান এই কাৰ্য বন্ধ আছে নে চলি আছে? কিবা বন্ধ আছে? বন্ধ আছে। সৰুপথাৰৰ পৰা জেমছ ওৰাঙৰ ৰিপৰ্ট, ডিবি নিউজ।